নমস্কাৰ, মোৰ নাম বিজয় কুমাৰ ৰায় আৰু মই গৌৰীপুৰ দহ নং ৱাৰ্ডৰ পৰা বিজেপিৰ মনোনীত প্ৰাৰ্থী। আপুনি কেইনম্বৰ ৱাৰ্ড? মই দহ নম্বৰ ৱাৰ্ড। দহ নম্বৰ ৱাৰ্ডৰ ৰাইজে আপোনাক বিপুল ভোটত জয়যুক্ত কৰিছে, আপুনি ৰাইজৰ হৈ কি কাম কৰিব, কি কি মানে কামত মানে? মই ৰাইজৰ হৈ বহুত আজি টাউন কমিটিত বহুত দিন হ'ল, মানে দুই বছৰ আঢ়াই বছৰমান হয়, মানে এতিয়ালৈকে মানে ভোটটো না আছিল। মানে এতিয়া ভোটটো গঠন হোৱাৰ লগে লগে যিমান চৰকাৰী সুবিধা আছে চব ৰাইজক মানে দিবলৈ মই চেষ্টা কৰিম। ৰাইজে ইতিমধ্যে দেখা গৈছে, ৰাইজে আপোনাক বহুত সঁহাৰি জনাইছে, আপোনাক জয়যুক্ত কৰিছে। ৰাইজে মোক মানে সঁহাৰি জনাইছে, কিন্তু এটা কথা হয় যে মই আজি যে জিকিছোঁ, আজি মোৰ যিমান মুছলমান বন্ধু আছে, ভাই আছে, খুৰা আছে, ইহঁতে মোক বহুত ছাপোৰ্ট কৰিছে আৰু ইহঁতৰ পৰা মই বহুত ভোট পাইছোঁ। সেইকাৰণে আজি মই বিপুল ভোটত জিকিছোঁ। আপুনি প্ৰথম কামটো কি কৰিব? মই প্ৰথম কামটো হ'ল মোৰ যিবিলাক ৰাস্তা বহুত হোৱা নাই, মোৰ এই যিটো লেফ্ট ছাইডত যিটো আছে, ৰাস্তাৰ লেফ্ট ছাইডত যিটো পৰে দহ নং ৱাৰ্ডৰ এৰিয়াখিনি, তাত ৰাস্তাৰ বহুত দৰকাৰ আছে। ইছলামপুৰত ৰাস্তাৰ দৰকাৰ আছে, বড়োবাৰীত ৰাস্তাৰ দৰকাৰ আছে, এইফালে কদমীৰ তলত ৰাস্তাৰ দৰকাৰ আছে। সৰু সৰু পকেট ৰোডৰ বহুত ডাঙৰ ডাঙৰ মানে ডাঙৰ ডাঙৰ ৰাস্তা নহয়, সৰু সৰু বহুত ৰাস্তাৰ আৰু ড্ৰেইনৰ খুব অসুবিধা হৈ আছে। সেইবিলাক মই প্ৰথমত সেইটো মই পূৰণ কৰিম। ইয়াতো আপোনাৰ গৌৰীপুৰ পৌৰসভাত মানে মহিলাৰ কাৰণে ৰিজাৰ্ভ হৈছে জানো? হয়, মই এইটো গৌৰীপুৰ পৌৰসভাত পাৰ্টীৰ তৰফৰ পৰা কৈছে, গৌৰীপুৰত মহিলাৰ ৰিজাৰ্ভ থাকিব চিটটো চেয়াৰমেন। আপুনি কিবা তাৰ পৰা কিবা আশা কৰে নেকি যে ভাইচ চেয়াৰমেন বা কিবা? সেইটো মই আশা কৰা বুলি কথা নহয়, এতিয়া পাৰ্টীয়ে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিটো সিদ্ধান্ত ল'ব সেইটোত মই সন্মতি জনাম। আৰু দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে হিন্দু মুছলিম মানে সব সকলোৰে মিলা প্ৰীতিত আপুনি জয়যুক্ত কৰিছে, কিছুমান আঁচনিত আকৌ কিবা খেলি মেলি হোৱা যেন, আগৰবিলাকৰ খেলি মেলি হোৱা যেন দেখা পাইছে, আপুনি এই এই সন্দৰ্ভত কি কয়? মই এই সন্দৰ্ভত পাৰ্টীক আহ্বান জনাম যে মই অকল হিন্দু ভোটত মই জিকা নাই, মই মুছলমান মানুহ বা বন্ধুবিলাকৰ মই মানে হেল্পত বা সহায় লৈ মই আজি জিকিছোঁ। আৰু মোৰ নিজৰ তৰফৰ পৰা হিন্দু মুছলমান বুলি কথা নাই, মই এটা ভোটত জিকিলেও মোক সবেই ভোট দিব আৰু মই বহুত বিপুল ভোটত জিকিছোঁ। সেইকাৰণে মই মোৰ যিমান ৰাইজ আছে সবৰ কাৰণে মই সমান, এইটো নহয় যে মই সিহঁতে মোক ভোটদান কৰা। মোৰ নাম বিজয় কুমাৰ ৰায় আৰু মই গৌৰীপুৰ দহ নং ৱাৰ্ডৰ পৰা বিজেপিৰ মনোনীত প্ৰাৰ্থী। আপুনি কেইনম্বৰ ৱাৰ্ড? মই দহ নম্বৰ ৱাৰ্ড। দহ নম্বৰ ৱাৰ্ডৰ ৰাইজে আপোনাক বিপুল ভোটত জয়যুক্ত কৰিছে, আপুনি ৰাইজৰ হৈ কি কাম কৰিব, কি কি মানে কামত মানে? মই ৰাইজৰ হৈ বহুত আজি টাউন কমিটিত বহুত দিন হ'ল, মানে দুই বছৰ আঢ়াই বছৰমান হয়, মানে এতিয়ালৈকে মানে ভোটটো না আছিল। মানে এতিয়া ভোটটো গঠন হোৱাৰ লগে লগে যিমান চৰকাৰী সুবিধা আছে চব ৰাইজক মানে দিবলৈ মই চেষ্টা কৰিম। ৰাইজে ইতিমধ্যে দেখা গৈছে, ৰাইজে আপোনাক বহুত সঁহাৰি জনাইছে, আপোনাক জয়যুক্ত কৰিছে। ৰাইজে মোক মানে সঁহাৰি জনাইছে, কিন্তু এটা কথা হয় যে মই আজি যে জিকিছোঁ, আজি মোৰ যিমান মুছলমান বন্ধু আছে, ভাই আছে, খুৰা আছে, ইহঁতে মোক বহুত ছাপোৰ্ট কৰিছে আৰু ইহঁতৰ পৰা মই বহুত ভোট পাইছোঁ। সেইকাৰণে আজি মই বিপুল ভোটত জিকিছোঁ। আপুনি প্ৰথম কামটো কি কৰিব? মই প্ৰথম কামটো হ'ল মোৰ যিবিলাক ৰাস্তা বহুত হোৱা নাই, মোৰ এই যিটো লেফ্ট ছাইডত যিটো আছে, ৰাস্তাৰ লেফ্ট ছাইডত যিটো পৰে দহ নং ৱাৰ্ডৰ এৰিয়াখিনি, তাত ৰাস্তাৰ বহুত দৰকাৰ আছে। ইছলামপুৰত ৰাস্তাৰ দৰকাৰ আছে, বড়োবাৰীত ৰাস্তাৰ দৰকাৰ আছে, এইফালে কদমীৰ তলত ৰাস্তাৰ দৰকাৰ আছে। সৰু সৰু পকেট ৰোডৰ বহুত ডাঙৰ ডাঙৰ মানে ডাঙৰ ডাঙৰ ৰাস্তা নহয়, সৰু সৰু বহুত ৰাস্তাৰ আৰু ড্ৰেইনৰ খুব অসুবিধা হৈ আছে। সেইবিলাক মই প্ৰথমত সেইটো মই পূৰণ কৰিম। ইয়াতো আপোনাৰ গৌৰীপুৰ পৌৰসভাত মানে মহিলাৰ কাৰণে ৰিজাৰ্ভ হৈছে জানো? হয়, মই এইটো গৌৰীপুৰ পৌৰসভাত পাৰ্টীৰ তৰফৰ পৰা কৈছে, গৌৰীপুৰত মহিলাৰ ৰিজাৰ্ভ থাকিব চিটটো চেয়াৰমেন। আপুনি কিবা তাৰ পৰা কিবা আশা কৰে নেকি যে ভাইচ চেয়াৰমেন বা কিবা? সেইটো মই আশা কৰা বুলি কথা নহয়, এতিয়া পাৰ্টীয়ে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিটো সিদ্ধান্ত ল'ব সেইটোত মই সন্মতি জনাম। আৰু দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে হিন্দু মুছলিম মানে
সব সকলরে মিলাপ্রীতিত আপনি জয়যুক্ত জয়যুক্ত কইছে কিছুমান আসনিত আকৌ কিবা খেলিমেলি হওয়া যেন আগরবিলাকর খেলিমেলি হওয়া যেন দেখা পাইছে আপনি এই এই সন্দর্ভত কি কয় মই এই সন্দর্ভত পার্টিক আহ্বান জানাম যে মই অকল হিন্দু ভোটত মই জিকা নাই মই মুসলমান মানুহর মানুষ বা বন্ধুবিলাকর মই মানে হেল্পত বা সহায় সহায় লই মই আজি জিকিছো আর মোর মোর মানে মোর নিজের তরফর পড়া হিন্দু মুসলমান বলে কথা নাই মই এটা ভোট জিকিলেও মোক সবে ভোট দিব আর মই বহুত বিপুল ভোট জিকিছো সেই কারণে মই মোর যান রাইজ আছে সবর কারণে মই সমান এই নহয় যে মই ইহতে মোক ভোটদান